ৰাতিপুৱা গধূলি পাংখোৱা সঁচাকে দেই কিবা খং উঠা হৈছে দেই। এইটো আৰু জীৱনটো জীৱন হৈ থকা নাই মোৰ দেই। ৰাতিপুৱা শুই উঠি একেবাৰে চাহৰ যোগান, ভাতৰ যোগান, গধূলি দুপৰীয়া আকৌ ভাতৰ যোগান, আকৌ ৰাতি নহওঁতে আকৌ চাহপানী যোগান, আকৌ সন্ধিয়া পৰত আকৌ কিবা এটা বালডাল খাবলৈ হ'লেই আকৌ ৰাতিখন খানাও একেবাৰে ডবল লাগিব। একদম আমনি পাইছোঁ আৰু দেই, মই একদম আমনি পাইছোঁ আৰু কিমান শাক ভাততে লাগি থাকিবি হে। দেখিছ ৰাতিপুৱা এইখন হেৰি বনাইছিলোঁ, পৰঠা খাওঁ বুলি ক'লে এটা। এতিয়া সেয়া বুঢ়ীজনীক দিলোঁ, আমাৰ তেজ খাতি বুঢ়ী বোলে লিকটীয়া হৈছে বোলে, মই বোলে চুবাব নোৱাৰা দেখি বোলে লিকটীয়াকে বনাইছ বোলে, ময়দা সোপা ঢালি বোলে। বোলো এইবোৰ তেজ খাতি বুঢ়ী বোলো একদম কৈছোঁ নহয়, নিজে বনাই নাখায় কেলে জানো হয়। মুড়ি অলপ খাবলৈ বোলে মুড়ি অকণমান দিওঁ বুলি ক'লোঁ, সেইটোও নাখায়। চবে যিকে খাব তাকে খাবলৈ লাগে। আকৌ যদি বনাই দিওঁ আকৌ তেওঁ আকৌ খাই নমৰে, তেওঁ হেৰি মাৰিবলৈ কমটি কষ্ট। তাই দুদিনমান মাৰ ঘৰলৈহে যামগে। লোকৰ সেইবোৰ গোটেইখন এখন ঢোল পিটিছে, একেবাৰে গোটেই বাজানা বজাইছে, একেবাৰে গণেশ বাবা আহিছে একদম গোটেই। আমাৰ গণেশ বাবা আহিছে বুলি যাওঁচোন দৰ্শন কৰি আহোঁ। নাই মতা খবৰ নাই, ক'ত তিনিআলি মুখত কিহৰ আড্ডা পিটিছেগে ক'ব নোৱাৰো। লগৰকেইজনীয়ে সেইকেইজনী একদম ফটো মাৰি দিছে আৰু একেবাৰে গোটেই গুৱাহাটীত থকা কেইজনীয়ে। মোৰ যে সঁচাকে দেই কপালখন বৰ বেয়া মিঠাটো ক'লে কি হ'ব। কলেজৰ দিনত হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতে দেখিবলৈ মই গোটেই লগৰকেইজনীৰ ভিতৰত মইহে ধুনীয়া আছিলোঁ। চুলিকেইডালো আছিলে তেতিয়াহে, এতিয়াহে 3 ডালিমান থাকিলে যে, আগতে চুলিও আছিলে ইমান গুৱাহাটীৰ পৰা সেইবোৰ ল'ৰা গুৱাহাটী একেবাৰে দুলীয়াজানক একদম ভাল ল'ৰাই পচন্দ কৰিছিলে। একদম কৈছোঁ নহয় কি মোৰ এই মানুহটো একদম মানে কি দেখিলোঁ মই ক'ব নোৱাৰো। মই বোলো মাত মোৰ নামাতে, বৰ ঠাণ্ডা মুণ্ডা মানুহ, কিবা আশা কৰিলেও একো নক'ব বুলি বিয়া হৈ আহিলোঁ। ভাল বোলো মোৰ তেজটো বিষাইছে এতিয়া, একদম মানে ভাল জঞ্জালখন হ'ল। মতাই মাত নামাতিলে কি হ'ব, বুঢ়ী যিজনী পাইছোঁ ইমান লাও পাত কচু পাত মোক কেনেকৈ শাহুৱেকৰ লগত খাইছিলে জানো। ব'লা আকৌ গণেশ পূজা নোচোৱাগে। বহুত ডাঙৰ গণেশ মূৰ্তি আনিছে গম পোৱা নাই, বহুত ডাঙৰ একেবাৰে। কালি আমাৰ সেই তিনিআলি মুখেদি নিছিলে যে, মই তেতিয়া চাই আছোঁ নহয়, মই দৰ্শন কৰিলোৱেই। মুখখন ঢাকি থৈছোঁ বাৰু, আজি এতিয়া বোলে একদম পুৰা ধুনীয়াকৈ ধেৰ মানুহ হৈছে বোলে, গোটেই একদম মানে আমাৰ বোলে তিনিআলি মুখত বোলে ভিৰ বোলে একদম। মই হেৰি দেউতাক কৈছোঁ ব'লাচোন যাওঁ বোলো চাই আহোঁগৈ, তুমি নোযোৱা? তোৰ পঢ়িবলৈ শুনিবলৈ নাই হা? গণেশ পূজা একেবাৰে, দুৰ্গা পূজা ককি সেইবোৰ হিচাপ একদম ভালকে ৰাখিব জানা। মই দিনতে পঢ়ি মেলি আজৰি, মই জানো নহয় তুমি পঢ়া কথা ক'বা, সেইকাৰণে মই আগতে গোটেইবোৰ একদম ৰেডি কৰি থৈছোঁ। গণেশ পূজা আছে যদি ময়ো ওলাই যাব পাওঁ, কিমাননো ভিতৰতে সোমাই থাকিবি। এখনো পূজা মানে এওঁলোকৰ হাতত এখনো পূজা বাদ নাপায় আৰু। তুমিও লোৱা আকৌ মজা লাগিব জানা। তই সেইবোৰ পূজা পাতল চাই দেই, মই দৰকাৰ পোৱা নাই একদম তিলো আমাৰ সেইবোৰ চখ নাই তিলো ঘূৰি ফুৰা। সৰুৱা নহয় পূজা চাই ঘূৰি ফুৰিবলৈ, পানী কেঁচুৱা নহয় আমি। মই হ'লে যাম দেই, মই দেউতাক কৈয়ে থৈছোঁ। তোক অথনিতে মই লাল চাহ বাতি দেচোন বুলি কৈছিলোঁ নহয়। মই মানুহজনী অথনিৰ পৰা ৰৈ আছোঁ বোলো, তাই বোলো হেৰি লাল চাহ খুৱাব মোক, লাল চাহ খুৱাব। তাকে হৈ কি গণেশ পূজা চাবলৈহে বুদ্ধি পাতিছে। কেলে তোৰ ঘৰত ভাত পানী বনাবলৈ নাই, সেই গণেশ পূজা চাই ঘূৰি ফুৰিবলৈ। মাইকী মানুহ এইবোৰ কি লক্ষণ মই বুজি নাপাওঁ দেই, মাইকী মখা। আগতে আমাৰ ৰাতিপুৱা গধূলি কাম কৰি আজৰিয়ে নাই, আমাৰ শাহু মাক গণেশ পূজা, আল পূজা, বাল পূজা বুলি ক'ব লগা হ'লে আমাক দিবাতে মৰিয়ে মাৰিলে হয়। মই পচন্দ নকৰোঁ দেই এইবোৰ, একদম বোৱাৰী হিচাপত থাকিবি পাই। এইবোৰ কি আকৌ বাঁহ বলাই থোৱা যেতিয়া তেতিয়া কি ভৰিকেইটা সেই ঘৰত নাথাকে নি, একদম বাঁহ বলাই থোৱা যে। কি কথা কৈছে আপুনি? কি বাঁহ বলাই ফুৰে বুলি কথা ক'বলৈ আহিছে, সেইভাগে কথা নক'ব আকৌ দেই। ক'ত ফুৰা দেখিছে? এবছৰ হ'বলৈ হ'ল মাৰ ঘৰত ভৰি দিয়া নে নাই? বেলেগ বোৱাৰী হোৱা হ'লে এতিয়া মাকৰ ঘৰত পৰি থাকিলা হয়। ৰাতিপুৱা গধূলি বনাই খুৱাইছোঁ মেলিছোঁ, কাপোৰে কানিয়ে ধুইছোঁ, আকৌ বালটো কৰিব লাগে। কি বালটো কৰিব লাগে?
কথা নকবা আকৌ আপুনি দেই কেনে ফুৰিবলৈ নাযাম আকৌ মোৰ কিবা মন নাযায় নেকি এখন আপ্তাখন মানুহ গৈছে হে গণেশ পূজা পাতিছে বোলে হেৰি চাকি আগত জ্বলালোগে যেনিবা জ্বলালোগে যেনিবা আচৰিত বস্তু কিন্তু দেই আপোনাক কিন্তু মানি গৈছো আকৌ দেই মই কি মানি গৈছে কথা নকবি গম পাইছ না সেনেকে মুখে মুখে আইও যিখন মুখ একদম লাপাত কচুপা জুই দিলেও নুপুৰে হে এখন আজিকালি বুঢ়াইবোৰ একাবাই খবই নালাগে ইজনীয়ে সিজনীক দেখি জানো নহয় এইবোৰ সেই গোটা মিটিং কৰিবলৈ গৈ গোটা মিটিঙত বুঢ়ে আলোচনা কৰ কাৰ হেৰি শাহুৱেক কেনেকুৱা সেইবোৰ আলোচনা তই তাক কি গাই ফুৰিছ মই নজনা নহয় গম পাইছ নাই তই যা আগত মোক কথা গাই থৈ আহে তেওঁ নিজে আহি মোৰ ঘৰত কৈ থৈ যায়হি কথা নকবি আকৌ তই জনা আছে আকৌ তোক ইমান চাতৰি ঐ কৈছো নহয় জিয়লাই দিম চিনি পোৱা নাই তই বগীত ভাল সদায় পাখৰি পালো আকৌ এজনী দেই ভাল বোৱাৰী গোটালো অকণিয়াও এজনী কেনে গ'ল পাকঘৰটো নাই বতী আমাৰ অকণিক দেখিছিলি নি গণেশ পূজা পাতিছিলে আমাৰ তিনিআলি মুখত বোলো হেৰি যায় নে কি বোলো চুনুকণে যাওঁ কৈ আছিলে চাইকেলতে বোলো দুইটা হেৰি মাককে পুতেককে লৈ যাওঁ কি হ'ল আকৌ ইমান ধুনীয়া গণেশ পূজা পাতিছে আমাৰ তিনিআলি মুখত এবাৰ বৰ ডাঙৰ একদম গণেশ বাবা আনিছে গম পাইছ নাই একদম দৰ্শন কৰি চাকি আগছ জ্বলালে মংগল হয় গম পা নে ঘৰখনিলে ভাল হেৰি হ'ব বোলো দুইটাকে লৈ যাওঁ বিচাৰি ফুৰিছোঁ পাছফালে আগফালে মানুহজনী নাই গণেশ পূজা চাবলৈ কি হেৰিটো লাগিছে হওক মাইকী খাটমুঠি খাবলৈ নাজানিলি হ'ল কি আকৌ কিবা পৃথিৱীৰ কথা গম পাওঁ ৰাতিপুৱা গধূলি মাইকীয়ে যিখন অত্যাচাৰ কৰিছে মাৰক তই গম পাওঁ ভাল মাত উঠা নাই তাইক হ'ল লাল চাহ অকণমান বনাবলৈ ক'লো তাই মোক যিখিনি কথা শুনালে মই বোলো নেখাওঁ তোৰ হাতৰ বোলো ভাগ কৰিহে খাম ভাগকেহে খাম আৰু চাহ তই সেই আগৰ বেলিও সেনেকৈ কাজিয়া পেচাল কৰি ল'লি লৈ পেলাই নি বেলেগ বেলেগকৈ খাবলৈ ল'লি তাৰপাছতে দেখিছ নহয় অৱস্থা কাঁহী বাতিকেইটাও সেই ধুবলৈ নহয় সেইখন উভতি তহঁতি নকৰিবি গম পাইছনে মানুহে শুনিলে হাঁহিব বুলি এটাই ল'ৰা বুলি এজনীয়ে বোৱাৰীয়ে তাৰ লগতো বুলি সেই এখন বুলি সেই আমাকহে হাঁহিব যিখন মুখ তই ভাল ঘৈণীয়ে গোটালি এজনী মই কৈছো নহয় মই মুঠতে একদম নোৱাৰো এই লগত
কি কৈছে মোক কেনেকে কথা কয় শুনিছ কেলে তই 200 লগাই দিবগে নোৱাৰ গৈ এই বটি ৰচোন তহঁতৰ বৰ এখন কাজিয়া দে তহঁতৰ মুখখনহঁত কিন্তু তয়ো কম নহয় এই ৰাতিপুৱা গধূলিকে একদম খেচখেচাই থাকিলে হেৰি কাৰণো খং উঠিব ৰাতিপুৱা পৰা ইটো সিটো কৰি থাকে হে মানুহজনী অকণমান শান্তি দিবি তয়ো দেখিলা তাকেহে মই বোলো আমাৰ এজনীয়েতো কিবা এটা নিশ্চয় কৰিছে মোক এই ল'ৰা হে কিবা এটা মানে এজনীয়ে মিলাই খুৱাইছে তোৰ মুখৰ আগতে তোৰ মাৰক ইমানখিনি কথা শুনাই দিলে তই আকৌ তাই ফলি আহে সেইবোৰহে ল'ৰা তুলি তালি ডাঙৰ কৰিছিলো গুমুত ধুৱাই পেলাই এইবোৰ কথা শুনিবলৈহে মাইকী তলতীয়া এই ৰচোন কি হ'লনো সুধি আহোঁ তাইক অকণমান শান্ত হ কণী মাইকী মেখেলা তলত সোমাই থাকগে এই আমাৰ বৌটি মুখখন কিন্তু বৰ বেয়া দেই এজনী কিবা এটা খোৱালে মোক ইয়াক মই গম পাই